চীনত অনুষ্ঠিত হৈ থকা এছিয়ান গেমছত অসম কন্যা লাভলিনা বৰগোহাঁয়ে ছেমি ফাইনেলত প্ৰৱেশ কৰি পদক নিশ্চিত কৰাৰ পিছতেই আজি আন এগৰাকী অসম সন্তানে পদক লাভৰ বাবে যুঁজত অৱতীৰ্ণ হ'ব পুৰুষৰ 200 মিটাৰ শাখাত প্ৰাৰম্ভিক ৰাউণ্ডৰ প্ৰতিযোগিতাত নামিব অসম সন্তান অমলান বৰগোহাঁয় পুৱা 10 বজি পুৰুষৰ 200 মিটাৰ দৌৰৰ প্ৰাৰম্ভিক খেলখনক লৈ এতিয়া আশাবাদী হৈ পৰিছে দেশবাসী আনহাতে ভাৰতে পৰ্যন্ত এছিয়ান গেমছত সৰ্বমুঠ 38টাকৈ ইয়াৰ ভিতৰত আছে 10টা সোণৰ পদক 14টা ৰূপৰ পদক আৰু 14টা আনহাতে শনিবাৰে বক্সিঙৰ মহিলাৰ 75 কেজি শাখাত দক্ষিণ কোৰিয়াৰ সুয়েনৰ বিৰুদ্ধে অৱতীৰ্ণ হোৱা লাভলিনা বৰগোহাঁয়ে 5-0 পইণ্টৰ ব্যৱধানত 2020 চনত টকিঅ' অলিম্পিকত ৰূপৰ পদক লাভ কৰিছিল লাভলিনাই ছেমি ফাইনেলত লাভলিনাৰ প্ৰতিদ্বন্দ্বী হ'ব থাইলেণ্ডৰ বাইচান মানিকান